जाति माति भेटी और जाति अनुष्ठान कार भूलर बाबे अवहेलित अहम साहित्य सभा बारुकय निर्वाचनर बतरत अहम साहित्य सभार प्राक्तन सभापति परमानंद राजबंशीर आख्यान आपुनी बहु शुनी आछे पिछे रब आरु बाकी आछे परमार आख्यान कय थाकिलेउ उरके नपरा परमार एक नतुन आख्यान साहित्य सभार माटि दरदाम करिसिल परमानंद राजबंशीये गुवाहाटीर सचलत आछे अहम साहित्य सभार प्राय 50 बिघा भूमि সেই মাটির নামতো এটা সময়ত সভাপতি হয়ে থাকতে পরমানন্দ রাজবংশে চলাইছিল দরদাম এই বিস্ফোরক অভিযোগ আনিছে গুয়াহাটির বিশিষ্ট ব্যবসায়ী তথা শ্রীমন্ত শঙ্কর একাডেমি সোসাইটির সাধারণ সম্পাদক বিজয়ানন্দ চৌধুরীয় চৌধুরীর অভিযোগ শর্ত সাপেক্ষে তেওঁলোকৰ সোসাইটির নামত সাহিত্য সভার মাটি অফার দিছিল পরমানন্দ রাজবংশে আমার ক্যামেরার সন্মুখত বিজয়ানন্দ চৌধুরীর বিস্ফোরক অভিযোগ সাহিত্য সভার কথা কি কম আজি পরমানন্দ রাজবংশী তেখেতে যেতিয়া সভাপতি আছিল মোক দুবারও মাতি লৈ গৈছিল তেওঁলোকৰ দীঘলী পুখুৰী অফিচলৈ আৰু কৈছিল যে তেওঁ দৰদাম কৰিছিল যে এই মাটিখিনি তেওঁলোকৰ ফিল আপ কৰি দিলে তাতে আমাক ছচাইটিক স্কুল কৰিবৰ কাৰণে পাঁচৰ পৰা ছয় বিঘা মাটি দিব মই কৈছোঁ হে প্ৰভু এখেতে সাহিত্য সভাৰ মাটি বিকিব খুজিছে আৰু মই কেনেকুৱা ধৰণৰ পাপ কাম কৰিব নাযাওঁ আৰু এই ধৰণৰ মানুহ যদি সাহিত্য সভাত থাকে আৰু এতিয়া শুনিছোঁ তেখেতে ইলেকশ্যনো খেলি আছে ইয়াতকৈ আৰু নিলজ্জ কাৰবাৰ নাই আজি তেখেতে এই কথাটো স্বীকাৰ নকৰিব কিন্তু মই এটা কথা কওঁ মই মোৰ মা আৰু দেউতা যি মৃত তেওঁলোকৰ আত্মা শপত খাই মই কৈছোঁ যে নহ'লে তেওঁলোকৰ আত্মা হেয়া ক'ব মই যি কথা কৈছোঁ সঁচা কথা কৈছোঁ হয় এতিয়াও উন্মুক্ত হৈ আছে সাহিত্য সভাক অসম চৰকাৰে আবণ্টন দিয়া এই মাটিখিনি আমি যদি গুগল মেপত প্ৰত্যক্ষ কৰোঁ তেন্তে খানাপাৰা গণেশগুৰি ছয় মাইল ডাউন টাউন আৰু সচলৰ ভিতৰত এইখিনি ঠাইতে নাই কোনো ধৰণৰ উচ্চ অট্টালিকা উল্লেখ্য যে অসম সাহিত্য সভাৰ প্ৰধান কাৰ্যালয় তথা বিশ্বৰত্ন ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ প্ৰকল্পৰ নামত অসম চৰকাৰে আবণ্টন দিয়া ভূমি এয়া কিন্তু আচৰিত ধৰণে বৰ্তমানলৈকে দুয়োটাৰে কোনো এটা প্ৰকল্পৰ কামেই আৰম্ভ হোৱা নাই উক্ত মাটিখিনিত আছে কেৱল দুখন ছাইনবোৰ্ড বিজেপি চৰকাৰ শাসনলৈ অহাৰ সময়তে অৰ্থাৎ পাঁচ বছৰৰ পূৰ্বে পৰিকল্পনা কৰা হৈছিল ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক বিশ্ববিদ্যালয় প্ৰকল্পৰ কথা কিন্তু সেয়া যেন মুখৰ কথা বা ঘোষণাতে সীমাবদ্ধ হৈ ৰ'ল ঠাই খালী নাই কোনো ধৰণৰ বিশ্ববিদ্যালয় নাই কোনো আধাৰশিলা উক্ত ভূমিক লৈ যি আইনী মেৰপেছ আছিল সেয়াও প্ৰায় আঁতৰিল আৰু এতিয়া ইচ্ছা কৰিলে আন্তঃগাঁথনিৰ কাম আৰম্ভ কৰিব পাৰে অসম সাহিত্য সভাই এই সন্দৰ্ভত আমি বৰ্তমানৰ প্ৰধান সম্পাদক যাদৱ চন্দ্ৰ শৰ্মাৰ সৈতে যোগাযোগ কৰিছিলোঁ যদিও তেওঁৰ পৰা কোনো উত্তৰ নাপালোঁ অৱশেষত পূৰ্বৰ প্ৰধান সম্পাদক পদুম ৰাজকোৰাৰ সৈতে সংযোগ স্থাপন আমাৰ সাংবাদিকৰ নাই ইতিমধ্যে সেইবিলাক বহুখিনি নাইকিয়া হৈছে কিবা এটা আইনৰ আওতালৈ আহিছিল হয় কিন্তু এতিয়া ইতিমধ্যে সেইখিনি প্ৰায় নাইকিয়া হৈছে কাৰণ এতিয়া আমাৰ আচলতে সেই বাঢ়নি নদীখনৰ পৰা অকণমান আঁতৰতে হয় আৰু একেলগে এলটমেণ্ট দিয়া সেইটো জিঞ্জাৰ হোটেলতো কেতিয়াবাই ঘৰ চৰ সাজিলে হয় আমাৰ আচলতে তেতিয়া পইচা পাতিও নাছিলে হয় আৰু সেইখিনি বহুখিনি এতিয়া মাটি পোতা হ'ল কিন্তু এতিয়াও ভালেখিনি দ হৈ আছেতো হয় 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 কিন্তু এতিয়াও ভালেখিনি দ হৈ আছেতো হয় হয় গতিকে সেইখিনি পুতিবৰ কাৰণেও বহুত পইচা দৰকাৰ হয় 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 গতিকে আমি আমাৰ কাৰ্যকালৰ মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমি হয় এই বিষয়ে কেইবাবাৰ কথা পাতিছিলোঁ হয় যে আমাক অকণমান যদি সুবিধা কৰি দিয়ে আমি তেতিয়া তাত বিশ্ববিদ্যালয়খনৰ কাম আৰম্ভ কৰিব পাৰোঁ হয় কিন্তু আমি কৰিব নোৱাৰিলোঁ কাৰণ সেইখিনি পইচা পাতি তেনেকৈ নাপালোঁ হয় পইচা পাতি পালে আৰু সেই অকণমান মেৰপেচ এটা আছে সেইখিনি নাইকিয়া হৈ গ'লে কামখিনি কৰিব পৰা যাব কিন্তু এতিয়া সেইবিলাক প্ৰায় নাইকিয়াই হৈছে লাহে লাহে হয় মানে এতিয়া স্থাপন কৰিব বিচাৰিলে স্থাপন কৰিব পাৰে মানে মানে এতিয়া কৰিব পৰা অৱস্থাত আছে হয় হয় কিন্তু কথাটো হ'ল তাতে পা পইচাৰ কথা আছে হয় যথেষ্ট টকা পইচাৰ কথা আছে আৰু সেই জেগাখিনি অকণমান মাটি পেলাই পুতিবও লাগিব হয় হয় এনেই তাততো আমাৰ হেৰি আছেই আমাৰ
এটা কাৰ্যালয় গৃহ আছে তাতে। কিন্তু অতিকৈ দুখৰ বিষয়, পুঁজিৰ অভাৱতে ঘোষণাতে সীমাবদ্ধ থাকিল ডক্টৰ ভূপেন হাজৰিকা বিশ্ববিদ্যালয় প্ৰকল্পৰ কাম। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ওচৰলৈ পূৰ্বৰ সমিতিখন গৈও কোনো সুদুত্তৰ নাপালে, বৰঞ্চ বিজেপি চৰকাৰৰ দিনত অৱহেলিত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা। ৰাজ্যৰ দক্ষমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰয়াত পিতৃ তথা সাহিত্যিক কৈলাশ শৰ্মাৰ আছিল সাহিত্য সভাৰে ওতঃপ্ৰোত সম্পৰ্ক। মাতৃও বৰ্তমান সাহিত্য সভাৰ উপসভাপতি পদত অধিষ্ঠিত হৈ আছে। তেওঁৰ ভাতৃ সুশান্ত বিশ্ব শৰ্মাৰো সাহিত্য সভাৰে আছে এক মধুৰ সম্পৰ্ক। তাৰ পাছতো এটা জাতীয় অনুষ্ঠানৰ প্ৰতি কিয় ইমান অৱহেলা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ? অথচ অতদিনে দুটাকৈ কাৰ্যকালৰ সৰ্বাধিক সময়ৰ বাবে শিক্ষামন্ত্ৰী হৈ শিক্ষা বিভাগৰ উন্নয়নৰ ফটাঢোল কোবাই গ'ল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিন্তু এইগৰাকী শিক্ষামন্ত্ৰীৰ দিনতে আজিলৈকে পুঁজিৰ অভাৱত কোনো ধৰণৰ আন্তঃগাঁথনিৰ কামেই আৰম্ভ নহ'ল ডক্টৰ ভূপেন হাজৰিকা সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাহিত্য সভাৰ প্ৰতি দেখুওৱা দৰদবোৰ মিছা নেকি? সূত্ৰ অনুসৰি বিজেপিৰ দক্ষ তথা প্ৰতাপী মন্ত্ৰীৰ ছত্ৰছায়াত এই আৱণ্টিত ভূমিৰ চাৰিওকাষে গঢ় লৈ উঠিছে বৃহৎ বৃহৎ সু উচ্চ অট্টালিকা। অথচ জলাশয়ৰ অজুহাতত এতিয়ালৈও পৰিত্যক্ত এই 50 বিঘা মাটি। কিন্তু কি ৰহস্যজনক কাৰণত 50 বছৰ এচপৰাও ইটা নপৰিল এই ভূমিত? এই ভূমি চোৱা চিতা কৰাৰ বাবদ 10 বছৰে নিয়োজিত হৈ আছে এইজন লোক। লোকজনৰ মতে আপোনালোকে প্ৰত্যক্ষ কৰা এই আন্তঃগাঁথনি তথা বৃহৎ খুঁটাসমূহ 10 বছৰৰ অধিক পুৰণি। মই আপোনাৰ ইয়াতে 2010ৰ পৰা আছোঁ, এতিয়াতো 21 চলি আছে, 10ৰ পৰা আছোঁ। এইটো মই অহাৰ আগতে এই খুঁটাবিলাক বনাইছিলে তেতিয়া। তাৰপিছত এনেকুৱা হৈয়ে আছে, প্ৰব্লেমটো কি কি সেইটো মই নাজানো বিশেষ এটা। চোৱা চিতা মানে মইতো ডিউটিটো তাত কৰোঁয়ে, ইয়াতে ৰাতি আহি পেলাই থাকিব দিছিলে, সেনেকৈ চলি আছে আৰু নাজানো। বা ৰাস্তাৰ এইটো চাইডেতো কমপ্লিট বিল্ডিং হৈয়ে গৈছে, আৰু সেইটো চাইডে গৃহ নিৰ্মাণ পৰিষদ বুলি সেই জাগা এটা আছে আপোনাৰ টিঙৰ চালি এখন আছে আমাৰ সেইফালৰ পৰা, আৰু সেইফালে সেইবিলাক চৰকাৰ চৰকাৰী মাটি এইবিলাক। চৰকাৰে এই ভূমিখিনি অসম সাহিত্য সভাৰ হাতলৈ আবণ্টন কৰা প্ৰায় 35 বছৰ অতিক্ৰম কৰিলে। অসম সাহিত্য সভাৰ প্ৰকল্পৰ আধাৰশিলা এইটো, 2000 চনতে স্থাপিত এই আধাৰশিলা। এতিয়া হাবি জংঘলৰ মাজত পৰিত্যক্ত অৱস্থাত এই আধাৰশিলা। সুদীৰ্ঘ 35 বছৰৰ পাছতো এই 50 বিঘা মাটি উন্মুক্ত হৈ থকাক কেন্দ্ৰ কৰি খুবুজাৰে বিজয়ানন্দ চৌধুৰীয়ে। সুধাকণ্ঠক অপমান কৰাৰ অভিযোগ চৌধুৰীৰ। সুধাকণ্ঠৰ আত্মাক যদি সঁচাই আমি শান্তি দিব লাগে, এইটোৰ কিবা এটা ভাল ব্যৱস্থা কৰাটো উচিত বুলি মই ভাবোঁ। মোৰ সান্নিধ্য সুধাকণ্ঠৰ লগত পাণবজাৰত মিৰি হাজৰিকা দেৱৰ ঘৰত কেইবাবাৰো হৈছিল, কাৰণ তেওঁ দুদিনৰ কাৰণেও গুৱাহাটীত কলিকাতাৰ পৰা আহিলে। মিৰি হাজৰিকাৰ তাতে হোটেল ৰিগেল আছিল আমাৰ পাণবজাৰত, তাতে তেওঁক লগ ধৰিব আহিছিল সদায়। আৰু মোক নাজানো কিহৰ কাৰণে তেওঁ খটাখুৰ বুলি মাতিছিল। তেওঁ দিয়া টিকেট লৈ নেহৰু ষ্টেডিয়ামত যাওঁ এয়া চাবৰ কাৰণে, লতা মংগেশকৰৰ সংগীত চাব যাওঁ, তাতে সুধাকণ্ঠই নিজে গোটেই ষ্টেডিয়াম ভৰ্তি তাতে তেওঁ ডিক্লেয়াৰ কৰিছিল যে 50,000 তাতে সুধাকণ্ঠই তাতে গোটেই ৰাইজৰ সন্মুখত কৈছিল যে অসম চৰকাৰে 50 বিঘা মাটি সংগীত মহাবিদ্যালয় আৰু সাহিত্য চৰ্চাৰ কাৰণে এক টুকুৰা মাটি সচলত দিছে। আৰু সেইদিনাই তাকে আমাৰ ঘৰৰ ওচৰৰে ৰবীন দত্ত ব্লু হিল ট্ৰেভেলছৰ মালিকে সেই ষ্টেডিয়ামত কৈছিল তেওঁ 50,000 টকা তাতে ডনেট কৰা বুলি। সেইখিনি মোৰ খুব ভালকৈ মনত আছে আৰু গুৱাহাটীৰ ৰাইজৰ চবৰে মনত আছে, চবেই ভাল পাইছিল এই কথাটো। কিন্তু আজি 35 বছৰৰ ওপৰ হ'ল, ইয়াতকৈ আৰু অসমীয়া সমাজৰ দুখ লগা বস্তু একো নাই। তাতে যি পৰিত্যক্ত অৱস্থাত আছে সেইটো, আৰু লাজৰ বিষয় আপুনি কম্পেয়াৰ কৰিলে জৈন সমাজ, মাৰোৱাৰী সমাজ, আনকি হাৰিয়ানা
সমাজৰ মন্দিৰ স্কুল শিখসকলৰতো আগৰ পৰাই মন্দিৰ ফাঁচি বজাৰত আছে, কেইবা ঠাইতো আছে, তেওঁলোকৰ শিখ স্কুল আছে, হা সিহঁতৰ চৰ্চা কৰিবৰ কাৰণে তেওঁলোকৰ ঠাই আছে। কিন্তু আমাৰ একো নাই। ইভেন ইয়াৰ উপৰিও দক্ষিণ ভাৰতৰ সমাজৰ কাৰণে বালাজী, সেইটো গুৱাহাটীত আজি আহিলে মানুহে বালাজী মন্দিৰ চাবলৈ যায়। এতিয়া ইয়াতে গুৱাহাটীত আহি মানুহে বালাজী মন্দিৰ চাব যায়, গুৱাহাটীত আহি মানুহে গুৱাহাটীৰ বস্তু অসমীয়া মানুহৰ কালচাৰ চাবৰ কাৰণে কলাক্ষেত্ৰৰ বাহিৰে একোৱেই নাই। এইটো আজিলৈ কাৰো কিয় চিন্তা চৰ্চা নহ'ল। অঁ, কিন্তু আজিকালি কিছুমানৰ ফেমিলিৰ খুব অনুৰাগ হৈছে, কিছুমান মই ক'বলৈ খোজা নাই, কাৰোবাৰ ইমান সাহিত্য সভাৰ প্ৰতি দুখ জাপিছে যে মৃত দেউতাককো লৈ আনিছে, মাকক লৈ আনিছে, ভায়েকক সাহিত্য চৰ্চা কৰাব লৈ আনিছে। আৰু এইটো কিহৰ কাৰণে এই অনুৰাগ হৈছে মই নাজানো, ৰাইজে বুজিব আৰু ভৱিষ্যতৰ প্ৰজন্মখিনিয়ে বুজি পাব। অন্ততঃ ভৱিষ্যতৰ প্ৰজন্মখিনি তেওঁলোক নিৰীহ, তেওঁলোকক বাচাওক। ইপিনে এয়া হৈছে সচলস্থিত নিৰ্ধাৰিত ধৰ্ণাস্থলী। অস্থায়ীভাৱে অসম সাহিত্য সভাই ইয়াত ধৰ্ণাস্থলী নিৰ্মাণৰ বাবে অনুমতি দিছিল। ডেৰ বছৰমানৰ আগতে আমাৰ পৰা অস্থায়ী এটা অনুমতি লৈ, মানে অনুমতি লৈ অস্থায়ীভাৱে তাত সি যিটো হেৰি কৰিছে আমাৰ ধৰ্ণা কাৰ্যসূচীৰ স্থলী কৰি লৈছে প্ৰতিবাদস্থলী, সেইটো অস্থায়ীভাৱে আমি অনুমতি দিছো। কিন্তু এতিয়াতো স্থায়ীভাৱে তেওঁলোকে গোটেই নিৰ্মাণ কাৰ্যটো কৰি ল'লে, তেওঁলোকে আমাৰ পৰা পাৰ্মিশ্যন বিচাৰিছিলে, কাৰণ মাটিখিনি যিহেতু সাহিত্য সভাৰ আৰু আমি তেতিয়া তেওঁলোকক পাৰ্মিশ্যনটো দিছিলো অস্থায়ীভাৱে, কিন্তু আমি অস্থায়ীভাৱে ব্যৱহাৰ কৰিবলৈ দিছো। আৰু এটা কথা আছে যে চৰকাৰে বিচাৰিলে পৰি থকা মাটি আমি দিবই লাগিব, গতিকে তেওঁলোকে মানে খুব ফৰ্মেলি বিচাৰিছিলে মাটিখিনি, আমি আলোচনা ক্ৰমে তেওঁলোকক সি দিছিলো। আৰু কিন্তু এয়া কি, যদি অস্থায়ীভাৱে সাহিত্য সভাই এই মাটি চৰকাৰক ধৰ্ণাস্থলী নিৰ্মাণৰ বাবে দিছিল, তেন্তে এনেদৰে দেৱাল বান্ধি সীমা চিল কৰাৰ দৰে কিয় আবদ্ধ কৰি ৰখা হৈছে এই নিৰ্ধাৰিত ধৰ্ণাস্থলী? অসম সাহিত্য সভাৰ নামত ইতিমধ্যে আবণ্টিত ভূমিত কিদৰে নিৰ্মাণ কৰা হ'ল নিৰ্ধাৰিত ধৰ্ণাস্থলী? এনেদৰে এতিয়া জাতি মাটি ভেটি ৰক্ষাৰ কথা কোৱা চৰকাৰখনে সাহিত্য সভাক কৰাল গ্ৰাসলৈ ঠেলি দিছে কিয়? যি সময়ত গুৱাহাটীত দাক্ষিণাত্যৰ লোকৰ দ্বাৰা স্থাপিত বালাজী মন্দিৰ, মাৰোৱাৰী সমাজৰ মাৰোৱাৰী মেটাৰনিটি হস্পিটেল কৰ্তৃপক্ষই বিভিন্ন ধৰণৰ প্ৰকল্পৰ জৰিয়তে নিজৰ সংস্কৃতিৰ জাকত জিলিকা কৰি ৰাখিছে, তেনে সময়তে সৰ্ববৃহৎ জাতীয় অনুষ্ঠান হৈও গুৱাহাটীত বৃহৎ প্ৰকল্প স্থাপনত পিছ পৰি ৰ'বলগীয়া হৈছে অসম সাহিত্য সভা। কিয় ভূমি আবণ্টনৰ পাছতো সুধাকণ্ঠক অৱহেলা ৰাজ্য চৰকাৰৰ? এইবোৰ প্ৰশ্নৰ উত্তৰ ৰাইজলৈ এৰিলোঁ। ৰাইজে সময়ত ইয়াৰ উত্তৰ দিব। ভিডিঅ' জাৰ্নেলিষ্ট পাৰ্থৰ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।